মাধুৰ্য প্ৰিয়ম দাসৰ কবিতা তুমি হহা নাই কিয় অলকানন্দা। তুমি হহা নাই কিয় অলকানন্দা, মইতো ভবা নাই তুমি হাঁহিবলৈ পাহৰিলা বুলি। নে দুখবোৰ উঠিছে গৰজি বৰষুণ হৈ তোমাৰ হাঁহিবোৰ মোহাৰি দিবলৈ। তুমি হহা নাই কিয় অলকানন্দা, বুজা নাই তোমাৰ হাঁহিতেইচোন আমি প্ৰেমিকবোৰে মৌপিয়া হৈ হাঁহিবলৈ লৈছিলোঁ। অলকানন্দা, জীৱন যে এজোলা অঘৰী তোলা, হেঁপাহতে উৰি লিখা প্ৰাপ্তিৰ গাথা। তেন্তে তুমি কিয় এনেকৈ শুলা। তুমি চাইমদ খাবা নেকি, আপং নাইবা বিয়েৰ। চোৱা মই কাঞ্চন হৈ ফুলি আছোঁ মাজুলীৰ লাইখন চাপৰিত। আজি খাই যাবাহি মোৰ মৰমৰ এপিয়লা ফটিকা। নিচাধৰা পৰত ময়েই এটি দুটি জোনাকী হৈ পোহৰাম সম্পৰ্কৰ সেই খুনে খোৱা পেৰা। তুমি হহা নাই কিয় অলকানন্দা, মই এতিয়াও মজগুল প্ৰেমিক, বুজা নাই পৰুৱাই পোৱা মানুহৰ দৰে বাট হেৰুৱাব নালাগে তুমি। লুইতৰ পাৰৰ পৰা তোমাক লৈ আনিব সাৱটি, হাতত ধৰি তোমাৰ সঁহাৰি নহওঁ সাৱটি তোমাক দুখৰ বাহন হওঁ। মই হাঁহি আছোঁ তুমি চোৱা নাই, তুমি চোৱা নাই মই হাঁহি আছোঁ। অলকানন্দা, চহৰবোৰ আমাৰ বাবে সপোনৰ মায়াপুৰী, ফুটপাথবোৰ নৰকৰ নাম। চহৰবোৰক ঘৃণা কৰাৰ বাবে বেয়া নাপাবা। তোমাৰ অভিমানৰ মেটমৰা মৰম পাবলৈ কিদৰে সিঁচি দিওঁ ঢকুৱাখানাৰ সৰিয়হ এডৰা। অলকানন্দা, দেৰিকৈ নাহিবা নিয়ন লাইটৰ পোহৰত তোমাৰ মুখ নেদেখিম। অফলা মুখেৰে ঔদুবিত সন্ধিয়া হ'ব। অপেক্ষাৰ অন্ততো তুমি নাহিলা, মনৰ চাপৰিত অপ্ৰাপ্তিৰ ধাৰাসাৰ খহনীয়া। তুমি নাহিলা, মাজুলীৰ মানুহবোৰে ধৰ্ণা দিব নাজানে খহনীয়াৰ উধৰ। মাথো চাংঘৰৰ জুহালত বহি ক্লান্ত নিশাত শুনিব জানে পেখম ধৰা আৱেগৰ সেউজীয়া হুমুনিয়া। তুমি নাহিলা অলকানন্দা, আহিব লাগে বুলিয়েই হাঁহিব এৰিলা। মই শুই পৰিছোঁ বালিচৰ এটাত, নদীখনে শুনাই আছে বিৰহৰ এমুঠি চনেট। বায়ু যোৱা তেজ যোৱা বাটবোৰ ক্ৰমশ বন্ধ, জ্বলি আছে মূৰৰ ওপৰত জীৱন হেৰুৱা নষ্ট চন্দ্ৰ।